হাই এভৰি ওৱান মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ছয় ডিচেম্বৰ আৰু আঘোণৰ বিছ তাৰিখ এই দিনটো মোৰ বাবে এটি বিশেষ দিন কাৰণ এই দিনটোতে মই এই ধৰালৈ আগমন ঘটিছিলোঁ অকণো গম নোপোৱাকৈ মানুহজনে মোক ৰাতি বাৰ বজাতে এটি কেক আৰু সৰু কিন্তু মোৰ বাবে বিশেষ এটি উপহাৰেৰে মোৰ জন্মদিনটো ৰাতিয়ে বিশেষ কৰি তুলিলে যিবোৰ যে কিমান ফূৰ্তি সি হেপী হেপী কৰিব আকৌ আজিকালি ঘৰত যাৰে বাৰ্থডে নহওক কিয় বাৰ্থডে' কেকটো সদায় চিবুকে কাটিবলৈ লাগে সি বৰ ভাল পায় সেই মুহূৰ্তকণ ৰাতি বৌ মানুহজন চিবু আৰু মই মিলি কেক কাটিলোঁ কেক কটাৰ পাছতো তাৰ কিমান কথা প্ৰায় একমান বজালৈকে আমি কথা পাতিয়ে থাকিলোঁ ছাৰপ্ৰাইজটো পাই মই বহুত সুখী বেলেগ এদিন হোৱা হ'লে বা বেলেগ বাৰ্থডেত মই অকণমান হ'লেও অনুমান কৰিব পাৰোঁ যে কিবা নহয় কিবা এটা ছাৰপ্ৰাইজ পাম কিন্তু এইবাৰ জানেনে মই অকণমানো অনুমানেই কৰিব নোৱাৰিলোঁ যে তেওঁলোকে কেক আনো বা কিবা এটা যে মোক ৰাতি বাৰটা বজাত ছাৰপ্ৰাইজ দিব বুলি সঁচাকৈ মই বহুত সুখী অন্তৰৰ পৰা তোমাক বহুত ধন্যবাদ মৰমৰ মানুহজন ৰাতিটো তেনেকেই পাৰ হ'ল ৰাতিপুৱা গা পা ধুই ধূপ ধূনা জ্বলাই নিজকে আওতাই ললোঁ যিহেতু জন্মদিন অকণমান হাজোন কাচোন লাগিবই দিয়কচোন এনেও মই সাজি কাচি ভালেই পাওঁ মই বুলিয়েই নহয় প্ৰতিজনী ছোৱালী বা বোৱাৰীয়ে নিজকে সজাই পৰাই ভাল পাই চাগে ন আৰু এটা কথা হাজোন কাচোনেই যদি নকৰোঁ বা ষ্টাইলেই যদি নকৰোঁ আমি কিহৰ নো ছোৱালী ইফালে পাই লওক মই কৈ আছো তই বোলো আজি মোক হেপী বাৰ্থডে বুলিও কোৱা নাই ইফালে বৌয়ে মোক কৈ আছে ঐ তোৰ ওলাই হোৱাই নাইনে অ'হ ওলোৱা কথা যে কৈ আছোঁ পিছে ক'তনো ওলাইছোঁ আপোনালোকক কোৱাই নাই নহয় মই কিছুদিনৰ পৰা এখন বিদ্যালয়ত কৰ্মৰত অৱস্থাত আছোঁ তালৈ যাবলৈকে ওলাইছোঁ বেছি ষ্টাইল কৰা নাই এইটো মোৰ ফাইনেল লুক বিদ্যালয়ত মই বাইদেউহঁতকে বাৰ্থডে' বুলি ৰুটি মাংসকে খুৱাই দিলোঁ আৰু আৰু বাকী বাইদেউহঁত বা তাৰ তেওঁলোকৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ লগতো দুখনমান ফটো উঠি ল'লোঁ ফটো উঠিলোঁ পিছে ভিডিঅ' কৰিবলৈ থাকিয়েই গ'ল আৰু অফ টাইমতে ফটো কেইখন উঠা হ'ল আৰু পিছে ক্লাছ কৰাৰ টাইমটোত ক'তনো ভিডিঅ' কৰিব পাৰিম সেইকাৰণে বে বিশেষ ভিডিঅ' কৰা নহ'ল স্কুলৰ পৰা আহি ঘৰত নিজৰ কৰণীয় কামখিনি কৰি ল'লোঁ কৰণীয় কামখিনি কৰি লোৱাৰ পাছত মানুহজনে আকৌ ফোন এটা কৰিলে ফোন কৰি ক'লে বোলে সন্ধিয়া ওলাই থাকিবা মই সুধিলোঁ ক'তনো যাবা কিন্তু একো নজনালে বোলে সন্ধিয়া তুমি মুঠতে ওলাই থাকিবা ইফালে ভাত পানী বনাই ৰেডি হৈ মই ওলাই ল'লোঁ আৰু লগতে চিবুকো উলিয়াই ল'লোঁ সুধিলোঁ জানেনে কোনফালে যাবা কোনফালে যাবা কিন্তু মোক নক'লে মই ওলাই মেলি আৰু লগত মানুহজনৰ সৈতে গোলাঘাট টাউনৰ ফালে গ'লোঁ বাট চিৰিয়াছলি আই হেভ ন' আইডিয়া যে আমি ক'ত যাম টাউন পাই গম পালোঁ যে আমি চিনেমা চাব আহিছোঁ আৰু চিনেমা কিমানেনে পুষ্পা পুষ্পাটো এখন বিখ্যাত চিনেমা সকলোৱে পুষ্পাটো প্ৰথমখন চালেই চাগে কিন্তু এতিয়া নতুনখন দি আছে মানে পুষ্পাটোখন দি আছে মোৰ মনটো ভালেই লাগি গ'ল চিৰিয়াছলি কৈছোঁ যোনেই যি নহওঁ একদম বেষ্ট যোনে যি নকওঁক লাগিলে একদম বেষ্ট এণ্ড বেষ্ট থিম হয় কি নাই তাত ৰোমেন্স ট্ৰেজেডি কমেডি একশ্যন সকলোৱে আছে সকলো ভাৰ ভাৰকেই আছে সঁচাকৈ নোচোৱাকৈ কিন্তু নাথাকিব দেই ইমান ভাল লাগিলে বিশেষ একো নকওঁ মুঠতে চিনেমাখন চাব চালেই আপোনালোকে নিজেই গম পাব চিনেমা চাই আমি ঘৰ আহি পোৱা মানে প্ৰায় এঘাৰ মানেই বাজি গ'ল আহি ঘৰতে ভাত পানী খাই মেলি শুই থাকিলোঁ এনেদৰেই মোৰ বাৰ্থডে'টো পাৰ হ'ল কিন্তু সঁচাকৈ বহুত ভাল লাগিলে গোটেই ৰাতি বাৰ বজাৰ পৰা পিছদিনাখন ৰাতি বাৰ বজালৈকে মুঠতে গোটেই দিনটো মোৰ কাৰণে ছাৰপ্ৰাইজৰ ওপৰত ছাৰপ্ৰাইজেই পাই থাকিলোঁ আৰু সঁচাকৈ কৈছোঁ বহুত ভাল লাগিলে আৰু ঘৰত সেইদিনা আলহীও আহিছিল পিছে মই সময় দিব নোৱাৰিলোঁ কাৰণ মানুহজনে যিহেতু টিকেট কাটি থোৱা আছিলেই সেইকাৰণে তেখেতে মোক চিনেমা চাবলৈ লৈ গ'ল ঘৰত আলহী অহাৰ বাবে হাঁহে মাহে ধুনীয়াকৈ এটা খানাই হৈ গ'ল আৰু সেইদিনা বাৰ্থডে' বুলি কিন্তু মই তেওঁলোকৰ লগত দুখত দুখবশত মানে খাবলৈ নাপালোঁ ঘৰলৈ ঘৰলৈ আহি ভাতকেইটা খাই শুই থাকিলেও অ আজিলৈ যাওঁ হা পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগ হ'ম বাই অ' বাই কোৱাৰ আগতে এটা কথা মই বাৰ্থডে' বুলি কোৱা মোৰ গিফ্ট কেইটামান ইয়াত লগাই দিওঁ নে কি কৰে আপোনালোকে চাব সৰু কেইটামান গিফ্ট বা বাই